এজন ভাল ব্যক্তিত্বৰ অধিকাৰী নহলে কিন্তু এই গুটেই নম্বৰ বা ভৱিষ্যত জীৱনত যিটো কৰিবা সেইটো গৈ 100% পূৰ্ণতা নিদিয়ে ভাল ব্যক্তিত্বৰ ব্যক্তি কাক কোৱা হয় কাল ভাল ব্যক্তিত্ব যিয়ে নিজে যি ঠাইৰ পৰা আহিছো সেই ঠাইক লৈ গৰ্ব কৰে নিজৰ পিতৃ-মাতৃক লৈ গৰ্ব কৰে নিজে যিখন ঘৰতেই জন্ম পাইছে কিমান ধনী কিমান টকা কিমান মহলিয়া ডাঙৰ কথা নহয় নিজে যদি খেৰি ঘৰতো তেওঁ যদি জন্ম পাইছে সেইটোক লৈ তেওঁ লজ্জাবোধ নকৰে তাক লৈ তেওঁ নিজকে আচলতে অভিমানীহে বোধ কৰে নিজকে লৈ সন্মানিতহে বোধ কৰে যে ভগৱানে এটা সুন্দৰ পৰিচয় তেওঁ দিছে এব্ৰাহাম লিংকন এব্ৰাহাম লিংকনৰ এই কাহিনীটো সকলোৱে জানা মই বিশেষ দীঘলীয়া এইটো নকৰোঁ যে কিমানবাৰ বিফলতাৰ পিছত আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে নিজকে প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হৈছিল বহু বিফলতাৰ পিছত আমেৰিকাৰ ৰাষ্ট্ৰপতি হিচাপে নিজকে প্ৰতিষ্ঠা লাভ কৰিছিল কোনে আব্ৰাহাম লিংকনে সেই কাহিনীটো মই নকওঁ কিন্তু আব্ৰাহাম লিংকনৰ ব্যক্তিত্ব আমেৰিকাৰ বহু ৰাষ্ট্ৰপতি আহিল গ'ল বহু ভাল মানুহ আহিল গ'ল কিন্তু আমেৰিকাৰ আব্ৰাহাম লিংকনত আমেৰিকাৰ ইতিহাসত আব্ৰাহাম লিংকনৰ যিটো স্থান না কোনোবাই আগতে ল'ব পাৰিছিল না ভৱিষ্যতে ল'ব পাৰিব কিয় তেওঁৰ ব্যক্তিত্বৰ বাবে বহু বিফলতাৰ পিছত যেতিয়া আমেৰিকাৰ ৰাষ্ট্ৰপতি হ'ল আব্ৰাহাম লিংকন আৰু প্ৰথমবাৰলৈ ছিনেটলৈ গ'ল ছিনেট মানে কি তোমালোকে জানা তথাপি যিসকলে নাজানা আমাৰ যেনেকুৱা লোকসভা ৰাজ্যসভা গতিকে আমেৰিকান ছিনেট অৰ্থাৎ আমেৰিকাৰ সংসদত যেতিয়া গ'ল আব্ৰাহাম লিংকন এজন সাংসদে তেওঁক ঠাট্টা মস্কৰা আমাৰ ঠাট্টা মস্কৰা কৰা মানুহৰ সংখ্যা যথেষ্ট বেছি ভাল কাম কৰা মই কৈছোঁ নহয় ভাল কাম কৰা প্ৰশংসা কৰিবলৈ মানুহৰ অভাৱ সম্বৰ্ধনা হৈছে ঠিকেই আছে কিন্তু ভাল কাম কৰিলে সম্বৰ্ধনা বা ভাল কাম কৰিলে এপ্ৰিচিয়েট কৰা মানুহৰ সংখ্যা কিন্তু ক'ৰবাত এটা ভুল কৰাৰ লগে লগে সমালোচনা কৰা অপ্ৰয়োজনীয় সমালোচনা কৰা ঠাট্টা মস্কৰা মানুহৰ কৰা যথেষ্ট বেছি আমেৰিকাতো মানুহ থাকে গতিকে আমেৰিকান হ'লেও সেই স্বভাৱটো আছে ছিনেটত গৈ অৰ্থাৎ সংসদত গৈ আব্ৰাহাম লিংকনে যেতিয়া নিজৰ ভাষণ আৰম্ভ কৰিলে তেতিয়া এজন সাংসদে এজন ছিনেটৰে তেওঁক ঠাট্টা কৰাৰ উদ্দেশ্যেৰে ক'লে বোলে আব্ৰাহাম লিংকন আপোনাৰ দেউতা খুব ভাল মুচি আছিল মুচি জানা নহয় আপোনাৰ দেউতাই খুব ভাল জোতা তৈয়াৰ কৰিছিল দেই আপোনাৰ দেউতাই তৈয়াৰ কৰা জোতা মই আজিলৈ পিন্ধি আছোঁ নষ্ট হোৱা নাই বহুত ভাল আমাৰ হোৱা হ'লে খং উঠিলেহেঁতেন ৰাষ্ট্ৰপতিক তেনেকৈ কৈছা অলপ পিছত CBI লগাই দিম ৰ আমাৰ হ'লে খং উঠিলেহেঁতেন বা বহুতে দুখ কৰিলেহেঁতেন কিন্তু ভাল ব্যক্তিত্ব মই উদাহৰণটো দিছোঁ ভাল ব্যক্তিত্বই যিকোনো ছিটুৱেশ্যনত যিকোনো পৰিস্থিতিত ইতিবাচক হিচাপে তেওঁলোকে ৰিয়েক্ট কৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে গতিকে যেতিয়া এজন ছিনেটৰে ৰাষ্ট্ৰপতিক ক'ব যে তোমাৰ দেউতাই আপোনাৰ দেউতাই ভাল জোতা চিলাইছিল আৰু আপোনাৰ দেউতাই চিলোৱা জোতা মই এতিয়াও পিন্ধি আছোঁ এতিয়ালৈ ফটা নাই বহুত ভাল মানে কাম কৰিছিল তেখেতে বুলি যেতিয়া ঠাট্টা কৰিলে আব্ৰাহাম লিংকনে বিনম্ৰতাৰে উত্তৰ দিলে কি দিলে ধন্যবাদ মহাশয় মোৰ দেউতাই যিদৰে নিজৰ কামটো খুব কষ্টৰে মনোগ্ৰাহী হৈ ব্ৰত হিচাপে পালন কৰি সুন্দৰ কাম কৰিছিল আৰু তেওঁ তাহানিতে তেওঁ চিলাই যোৱা জোতা আপুনিও পিন্ধি আছে ময়ো মোৰ কামটো একাগ্ৰতাৰে কৰিম আৰু মোৰ দেউতাৰ নিচিনাকৈ বহুতেই মনত ৰখাকে ভৱিষ্যতে আমেৰিকাবাসীয়ে মনত ৰখাকে নিজৰ কৰ্তব্য সমাধান কৰিম মোৰ ঠিক দেউতাৰ নিচিনা গতিকে এইটো ব্যক্তিত্ব এইটোৱে ব্যক্তিত্ব নহ'লে তেওঁ উত্তৰ দিব পাৰিলেহেঁতেন এই মোৰ দেউতাক মুচি কৈছে সাৱধান মোক ঠাট্টা বা আৱেগিক থাকে মোৰ নিচিনা মানুহ যিয়ে বেছি গালি চালি দিব নোৱাৰে তেওঁলোকে কান্দা কাটা আৰম্ভ কৰি দিয়ে হে ভগৱান গতিকে মই কি ক'ব বিচাৰিছোঁ যে ব্যক্তিত্ব সদায় বিষয়বস্তুবোৰ জীৱনত যিবোৰ কথাবোৰ আহিব ইতিবাচক হিচাপে তোমালোকে গ্ৰহণ কৰিবা আৰু মই সেইবাবে কৈছোঁ যে আব্ৰাহাম লিংকনে কি সুন্দৰ উদাহৰণ দিলে যে মোৰ দেউতাই দেউতাক লৈ গৰ্ব কৰিছে দেউতা যে মুচি আছিল লাজ কৰাৰ প্ৰয়োজন নাই দেউতাকে যি কাম নকৰে কিয় তোমালোকৰ দেউতাই যি কাম নকৰে কিয় তোমালোকৰ নিজৰ দেউতা তাক লৈ গৰ্ব কৰিবা পৃথিৱীত প্ৰতিটো কামৰে সন্মান আছে আজি আমি ইয়াত একদম ভাল নম্বৰ পাই বহি আছা আমি বহি আছোঁ সকলে এই মিটিং শেষ হোৱাই যোৱাৰ পিছত ইয়াত যে কিছুমান চাফাই কৰ্মী আহি এইখিনি চাফা কৰি লৈ যাব যদি তেওঁলোকে সেই কামটো নকৰে তেনেহ'লে ইয়াত পিছদিনা কোনে মিটিং পাতিবৰ সাহস নাই কাৰণ ইয়াত লেতেৰা হৈ যাব গতিকে এই যে তোমাৰ কামটো যিমান গুৰুত্বপূৰ্ণ মোৰ কামটো যিমান গুৰুত্বপূৰ্ণ এই চাফাই কৰ্মীজনৰ কামটো সিমানেই গুৰুত্বপূৰ্ণ সমাজত বা পৃথিৱীত যদি এটা নাথাকে তেনেহ'লে বেলেঞ্চ নহয় গতিকে এব্ৰাহাম লিংকনৰ সেই কথাটো মনত ৰাখিব